এখন ব্যতিক্রমী বিয়া খরাং পরিস্থিতির পৰা পরিত্রাণ পাবলৈ বাক্সাত অনুষ্ঠিত করা হল ভেকুলি বিয়া আয়তীর উরুলিত মুখরিত হৈ পৰিল বিয়া ঘর জলসিঞ্চনৰ ব্যৱস্থা নোহোৱাৰ বাবে খেতিপথাৰত পানী যোগান ধৰিব পৰা নাই কৃষকে যাৰ বাবে বৰুণ দেৱতাক ভৰসা কৰি ভেকুলীৰ বিয়া পাতিছে কৃষক ৰাইজে এতিয়াও পানীৰ অভাৱত কৃষকৰ মাটি চন পৰি ৰৈছে খেতিপথাৰত মেলিছে চিৰাল ভাত বাক্সাৰ বেবজাপাৰাত চহা কৃষকৰ চকু তেতিয়া চকুলো যাৰ বাবে ৰাইজে উপায়ন্তৰ হৈ আয়োজন কৰিছে ভেকুলীৰ বিয়া প্ৰবাদ অনুসৰি ভেকুলীৰ বিয়া পাতিলে হেনো বৰষুণ নিশ্চিত কাৰণ ভেকুলী হৈছে ইন্দ্ৰ দেৱতাৰ মিত্ৰ এতিয়া এই দৃশ্যলৈ মন কৰক সম্পূৰ্ণ ৰীতি নীতিৰে আয়োজন কৰা হৈছে ভেকুলী বিয়াৰ দিয়া হৈছে জোৰণ বিয়া ঘৰত বাজিছে বেণ্ড পাৰ্টি আয়তীৰ উৰুলি ৰভাঘৰ ৰমক জমক হৈ পৰিছে একেদৰে নিশা হলে ডকৰে দৰা কইনা আনিবলৈ গৈছে বেবজাপাৰা গাঁৱৰ এটা পৰিয়ালৰ পৰা আন এটা পৰিয়ালৰ ঘৰত নিশা এইদৰে দৰা আহি পোৱাৰ পিছত কোমৰগুৰিত সম্পন্ন হয় বিবাহখন এতিয়া সকলোৰে অপেক্ষা বৰষুণ যাবলৈ জলসিঞ্চনৰ ব্যৱস্থা নোহোৱাৰ বাবে ৰাইজে আজি ভেকুলী বিয়া আয়োজন কৰিব লগা কথাটো সঁচাকৈ দুৰ্ভাগ্যজনক অতি শীঘ্ৰে ৰাইজে চৰকাৰক জলসিঞ্চনৰ ব্যৱস্থা কৰি দিবলৈ দাবী জনাইছে